আমার বলে কেমিস্ট্রি ভালো কি কোনে কলে বড় উঠে হেতেরি কিনো ভুলটো কলে ভুল কথা কোয়া নাই কিন্তু বড় উঠেও যে খেয়া কথা ভাবিছে তাকেহে ভাবিছো আচ্ছা আমি পৃথিবীলে কিয় আহো ফুরি বলে কোরপুরা আহো জানো দে এই কথাকেইটা ক'লে তোৰ মনটো বেয়া লাগে কিন্তু কিয় ক'লো জানো আজি বৰদেউতাই এই কথাখিনি মোক কৈছে কাৰণ আগতে তেওঁৰ মনটো বেয়া লাগিলে আমি সুধো যে আজি মোক সুধিছে চোতালত দেউতা বহি থাকে মই তেওঁৰ কোচত শুই থাকোঁ দেউতাই কিবাকিবি বহুত কথাই কৈ থাকে বহুত দৰকাৰী কথা স্বাৱলম্বী কেনেদৰে হ'ব পাৰি নিজৰ ভৰিত কেনেদৰে থিয় দিব পাৰি আমি বামুণ মানুহ নাঙল ধৰিবলৈ খেতি কৰিব নাপায় হ'লেও দেউতাই মোক মাটি ৰোৱা আলিৰ কাণ কটা কঠীয়া তোলা সকলোবোৰ শিকাইছিল যেতিয়াই মন মাৰি বহি থাকোঁ কয় আমি পৃথিৱীলৈ ফুৰিবলৈহে আহিছোঁ দুদিনৰ আলহী হৈ গতিকে দুখ কৰি নাথাকিব কাৰণ তুমি দুখ কৰি থকা দেখিলে তোমাৰ ওচৰত থকা আন এজন আলহীৰো দুখ লাগিব পাৰে আৰু তোমাৰ কাষত থকা আলহীজনৰ যদি দুখ লাগে তেতিয়া ওলোটাই তুমিও কষ্ট পাবা কিন্তু সেই আলহীজন আজি আমাক এৰি গুচি গ'ল অনুভূতিবোৰে মনৰ মাজত গুজৰি গুমৰি ওলাই আহে তোমাক লগ পালে তোমাকনো নকৈ কাক ক'ব মনটোৱে তাৰ কথা কেতিয়াবা কি ভাবোঁ জানা তুমি নহ'লে চাগে কথাবোৰৰ হেঁচাত মই শুই পৰিম একেবাৰে মোৰ চবতকৈ মৰমৰ আলহীজন মোৰ কাষৰ পৰা গুচি যোৱাৰ বহুত দিন পাছত আৰু এজন আলহী মোৰ কাষলৈ আহিল এইজন আলহীক কেনেকৈ আঁতৰি যাব দিম কওঁ কাৰণ তোমাক মোক যিমান লাগে মোক তোমাক তাতোকৈ বেছি লাগে সিহঁতৰ কিবা অসুবিধা হৈছে চাগে অ আমি বহুত সুখত আছোঁ ন লোকৰ কাপোৰ চিলাই চিলাই কেতিয়াবা মোৰ মন বেয়া লাগিলে হহুৱাবও সিয়ে পাৰে তাৰ লগত থকা ইমান বছৰ সম্পৰ্কৰ পৰা মোৰ ভাৱ হয় আমি দুটা যেন বেলেগ বেলেগ নহয় এটাই মানুহ তিনি দুই এক মই চব গম পাই আছোঁ মা খুৰাহঁতে আমাৰ লগত কিবা এটা খেল খেলিব বিচাৰি আছে মাটো কি বুলি ক'ম মই কি জানো এতিয়া মই যাওঁ